এভৰিৱান ৰাতিপুৱা মৰ্নিং ৱাক কৰিবলৈ যাওঁতে কেইটামান দৃশ্য দেখিলোঁ জানেনে ইমান ভাল লাগিলে তাকে ভাবিলোঁ আপোনালোককো দেখাওঁ চাই যাওকচোন যিহেতু পূজা এতিয়া সো মই আপোনালোকক এটা পূজাৰ ভাইবছ দিওঁ দেই চাব চাওকচোন এই মানুহকেইগৰাকী ইমান ধুনীয়াকৈ সাজি কাচি দেৱীক দৰ্শন কৰিবলৈ গৈছে ন দেখিয়ে ভাল লাগিছে আৰু বিশেষকৈ এই বগা আৰু ৰঙা কণ্ট্ৰাষ্টৰ শাৰীবোৰ দেখিলে বৰ ভাল লাগে এয়া হৈছে পূজা মণ্ডপ আৰু ৰাতিপুৱাৰ পৰা তাত ভিৰ আৰম্ভই হৈছে আৰু বাকীবোৰ কিন্তু ইমান খালী হৈ আছে চাওকচোন কিন্তু আবেলি হ'লে মানে আকৌ এইটো দৃশ্য দেখি নাপায় মানে অকণমান সময় পাছৰ পৰা যিটো ভিৰ হ'ব নহয় সেই ভিৰত মানে মানুহে ঠেলা হেঁচাতে ইটোৱে সিটোক চাবই নোৱাৰা নিচিনা অৱস্থা হৈ যায় পূজাৰ কেইদিন কিন্তু ইমানেই বেছি লেতেৰা কৰে নহয় চাওকচোন চবফালে ৰাস্তাটো খোজকাঢ়িবলৈ জেগা নাইকিয়া নিচিনা অৱস্থা হৈ গৈছে ইমানেই লেতেৰা হৈছে আৰু পূজা মণ্ডপৰ ওচৰৰ ঠাইডোখৰ বাৰু তেওঁলোকে চাফ চিকুণ কৰি লৈছে কিন্তু এইবিলাক চাওকচোন এইফালে হৈছে দৌল শিৱদৌলতো মানুহ গৈছে তাতো দৰ্শন কৰিবলৈ গৈছে আৰু হয়তো আজি বলি দিয়া হ'ব নেকি তাতে মানে দেখিছোঁ আৰু ইফালে শিৱ মন্দিৰৰ চাওকচোন য'ত চাকি জ্বলাবৰ বাবে এডোখৰ ঠাই তেওঁলোকে বেৰি দিছে সেই ঠাইডোখৰো আপোনালোকক বোলো দেখাওঁ আৰু লগতে আমি গ'লোঁ বৰপুখুৰী পাৰত অকণমান সময় ৰ'লোঁ আজি আৰু বৰপুখুৰী পাৰত কি দেখিলোঁ সেয়াও ভাবিছোঁ আপোনালোকক দেখুৱাওঁ চ' ব'লক চাই যাওক বৰপুখুৰীৰ ওপৰতো আজি কুঁৱলীয়ে আৱৰি আছিলে জানেনে ইমানেই যে ধুনীয়া দেখাইছিলে নহয় ৰাতিপুৱা হ'লে বৰপুখুৰী পাৰটো যে ইমান ধুনীয়া লাগে নহয় আৰু তাত যিটো ফিৰফিৰিয়াকৈ এজাক বতাহ মাৰি থাকে সেই বতাহজাক গাত লগাৰ লগে লগে ইমানেই মনটো ভাল লাগি যায় সঁচাকৈ বিৰাট ৰিফ্ৰেছিং আৰু এইফালে শ্বাইনী আৰু ময়া হৈছে শিৱদৌল এইফালে ওচৰত চাওকচোন হাঁহবোৰ ইমান ধুনীয়াকৈ ঘূৰি ফুৰিছে আৰু সেইবোৰ চাই থাকোঁতে কি দেখিলোঁ জানেনে ৰাতিপুৱাই মাছক যে মানুহবিলাকে দানা দিবৰ কাৰণে আহে সেইকাৰণে মাছ কেইটামান যে ইমান ধুনীয়াকৈ ওচৰে ওচৰে ঘূৰি ফুৰিছে নহয় মই যে ভিডিঅ' নকৰাকৈ থাকিব নোৱাৰিলোঁ চাওকচোন সেই মাছটো কি ধুনীয়াকৈ নাচি আছে ন ঠাইডোখৰত আৰু কেইটামান মাছৰ ভিডিঅ' কৰি আনিছোঁ মই ভাবিছোঁ আপোনালোককো দেখাওঁ চাই যাওকচোন এইকেইটা মাছো চাওকচোন হাঁহৰ তলে তলে ইমান ধুনীয়াকৈ যে ঘূৰি ফুৰিছে নহয় কিন্তু আমি বেডলাক আছিলে যিহেতু আমি একো দানা নিবলৈ নহ'লে গতিকে আকৌ যেতিয়া নেক্সট দানা লৈ যাম মাছক খুৱাই পেলাই আপোনালোকক নিশ্চয় দেখুৱাম